নমস্কাৰ বন্ধুসকল হেঁপাহৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ আজি আপোনালোকক বিশেষ এটা খবৰ দিবৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আপোনালোকে বাৰু জানেনে বৰ্তমান সময়ত সমগ্ৰ দেশতে প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যনৰ কাম হৈ আছে আৰু ইয়াৰ সমান্তৰালভাৱে ফচল বীমা যোজনাৰ কামো কৰি থকা হৈছে প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যন বা ফচল যোজনাৰ বিষয়ে বহুতে নিশ্চয় এই বিষয়ে জানে যিসকলে জানে ভিডিঅ'টো স্কিপ কৰিব পাৰে মানে ধৰক গাঁৱৰ যিসকল মানুহ বা চহৰৰ যিসকল মানুহ যিসকলে খেতিৰ লগত জড়িত তেওঁলোকে কিষাণ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে আৰু যিসকল খেতিয়কে পিতা এফাল এইফালে চাই প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে প্ৰতি তিনি মাহৰ মূৰে মে দুহেজাৰকৈ টকা লাভ কৰিবলৈ সক্ষম হ'ব যিসকল খেতিয়কে এতিয়ালৈকে প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে নিজৰ ওচৰত যদি গাঁৱৰ হয় গাঁৱৰ চি এছ চি কেন্দ্ৰত বা যদি চহৰৰ হয় চহৰৰ চি এছ চি কেন্দ্ৰত গৈ যোগাযোগ কৰিব পাৰে ইয়াৰ লগে লগে ফচল বীমা যোজনা খেতিয়কসকলে যিখিনি ফচল তেওঁলোকে কৰে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগতে হওক বা বানপানীতে হওক বা খৰাঙতে হওক যিবোৰ ফচল নষ্ট হয় সেইবোৰ যদি বীমা কৰি থয় তেতিয়াহ'লে তেওঁলোকে তাৰ পৰাও যিখিনি ক্ষতিপূৰণ হিচাপে লাভ কৰে এই যোজনাৰ অধীনত কেতবোৰ নিৰ্দিষ্ট শস্যৰ খেতি বীমা ব্যৱস্থাৰ দ্বাৰা সামৰি লোৱা হৈছে যদি প্ৰাকৃতিক দুৰ্যোগ যেনে বান শীত পতংগৰ আক্ৰমণ নাইবা কোনো ৰোগত আক্ৰান্ত হৈ কৃষকৰ কোনো যদি খেতি নষ্ট হয় তেন্তে এই যোজনাৰ অধীনত তেনে কৃষকলৈ আৰ্থিক ক্ষতিপূৰণ প্ৰদান কৰা হয় এই বীমাৰ বাবদ কৃষকে প্ৰদান কৰিবলগীয়া প্ৰিমিয়ামত চৰকাৰে ৰাজ সাহায্য প্ৰদান কৰে এই আঁচনিখনৰ সুবিধা গ্ৰহণ কৰিবলৈ অধিক সংখ্যক কৃষক ৰাইজ আগবাঢ়ি আহিবলৈ মই বিনম্ৰতাৰে অনুৰোধ জনাম বিশেষকৈ ৰাজ্যৰ এইবাৰ ভয়াৱহ বান পৰিৱেশত বহু লোকৰ খেতি নষ্ট হৈছে তেওঁলোকে যদি প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত নিজক অন্তৰ্ভুক্ত কৰি ললেহেঁতেন তেনেহ'লে আজি সমগ্ৰ ক্ষতিপূৰণ বীমাৰ জৰিয়তে চৰকাৰৰ পৰা তেখেতসকলে লাভ কৰিলে গতিকে আপোনালোকে আজিকালি সকলো মোবাইলত উপলব্ধ আপোনালোকে যদি গুগুলত ছাৰ্চ কৰি লয় ফচল বীমা যোজনা বা প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যনৰ বিষয়ে মাৰিলে ইউটিউবত বা গুগলত বিভিন্ন ধৰণৰ তথ্য পোৱা যায় যিহেতুকে ময়ো ঘৰতে বহি বোকা সৈতে থাকি এই কামখিনি কৰি আছোঁ সেয়েহে ভাবিলোঁ এটা সৰু ভিডিঅ'কে প্ৰস্তুত কৰি দিওঁ যিসকলে নাজানে ফচল বীমা বিষয়ে মই তেওঁলোকক জনাই দিওঁ আৰু যিসকলে ভাবে যে মোৰ জৰিয়তে ফচল বীমা কৰিম বুলি যদি ভাবে তেতিয়াহ'লে মই তেওঁলোকক ফচল বীমা কৰাই দিবলৈ প্ৰস্তুত হৈ আছোঁ আপোনালোকে মাথো ডকুমেণ্টখিনি মোৰ হোৱাটছআপ নম্বৰ ছিক্স থ্ৰী এইট জিৰ' এইট জিৰ' ওৱান জিৰ' ফাইভ ওৱান আপোনাৰ মাটিৰ খাগ খাজানা ৰচিদখন অথবা জবানবন্দী কপিখন আপোনাৰ আধাৰ কাৰ্ডখন আপোনাৰ বেংকৰ পাছবুকখন য'ত আধাৰ লিংক আছে আৰু মোবাইল নম্বৰটো মোক হোৱাটছআপ কৰিব আৰু সৰু এটা মানুহেই ল'ম মোৰ নম্বৰতে যোগাযোগ কৰিব এশ টকা যিহেতুকে পে'মেণ্ট কৰিবলগীয়া হয় কামটো কৰি ময়ো কিবা এটা পৰিশ্ৰমিক পাৰশ্ৰমিক লওঁ গতিকে মোক যোগাযোগ কৰিব যিসকলে ফচল বীমা কৰা নাই মই তেওঁলোকক কৰাই দিম আৰু কিষাণ ৰেজিষ্ট্ৰেশ্যনো মই কৰি আছোঁ তেওঁলোকক যি ডিষ্ট্ৰিকেই নহওক তেওঁ কিষাণ ৰেজিষ্ট্ৰেশ্যনো কৰি দিব পাৰিম কিন্তু কথা হ'ল মই যিটো পি ডি এফ ফাইল দিম সেই পি ডি এফ ফাইলটো তেওঁলোকে প্ৰিণ্ট আউট কৰি গাঁওবুঢ়া চহী কৰি তেওঁলোকৰ জিলাৰ যিটো এগ্ৰিকালচাৰ অফিচ তাত গৈ জমা দিবগৈ লাগিব গতিকে এই বিষয়ে সঠিক জানিবলৈ ওপৰত যিটো মই মোবাইল নম্বৰ দি থৈছোঁ ছিক্স থ্ৰী এইট জিৰ' এইট জিৰ' ওৱান জিৰ' ফাইভ ওৱান ইয়াত যোগাযোগ কৰক আপোনালোককো মই অকণমান সহায় কৰোঁ আৰু আপোনালোকেও মোক কামখিনি কৰাত সহায় কৰক আহক আমি সকলোৱে প্ৰধানমন্ত্ৰী কিষাণ ৰেজিষ্ট্ৰেশ্যন কৰোঁ আৰু লগতে ফচল বীমা যোজনাত অন্তৰ্ভুক্ত হওঁ ন বোপা আৰু বোপায়ো এই কাম কৰি আছে মোৰ লগতে বহি গতিকে সকলোৱে বোপাক মৰম আৰু আশীৰ্বাদ দিয়ক ন পিতাই দুষ্টৰ কাৰণে বাহিৰত আমাৰ বৰষুণ গতিকে ভাবিলো সৰু ভিডিঅ'টো কৰো আপোনালোকে যাতে কথাখিনি গম পাই নাই জানো পুনৰ এটা নতুন ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিছো বাই বাই জয় অসম